অসম গণ পরিষদ চৰাইদেউ জিলাৰ অন্তৰ্গত মাহমৰা সমষ্টি সমিতিৰ দলীয় সাংগঠনিক সভা দেওবাৰে সমষ্টিটোৰ অন্তৰ্গত চফ্ৰাই মোহন গাঁৱৰ নিবাসী তথা সমষ্টিটোৰ উপসভাপতি অনিল চৌধুৰীৰ পৰিয়ালবৰ্গৰ আতিথ্যত অনুষ্ঠিত হৈ যায়। সমষ্টি সমিতিৰ সম্পাদক ভৱানী গগৈ আঠৰা সভাত পুৰোহিত্য কৰে সমষ্টি সমিতিৰ সভাপতি পূৰ্ণানন্দ চুতীয়াই। সমষ্টি সমিতিৰ অন্যতম সম্পাদক নৱজ্যোতি গগৈয়ে উদ্দেশ্য ব্যাখ্যা কৰা সভাত অগপৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি তুলসী গগৈ, সম্পাদক তথা সভাৰ পৰ্যবেক্ষক কৃষ্ণকান্ত দাস, কেন্দ্ৰীয় সমিতিৰ সম্পাদক মহেন্দ্ৰ ফুকনকে প্ৰমুখ্য কৰি সমষ্টিটোৰ অন্তৰ্গত আঞ্চলিকসমূহৰ বিষয়াসকলৰ উপস্থিতিত আগন্তুক 8 আগষ্টৰ পৰা আঞ্চলিক পঞ্চায়ত পৰিষদসমূহ নৱীকৰণ কৰিবৰ বাবে সিদ্ধান্ত আৰু ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ পৰিদৰ্শন কৰিবলৈ অগপৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি অতুল বৰা, কাৰ্যকৰী সভাপতি কেশৱ মহন্তক নিমন্ত্ৰণ কৰি মৈদাম ক্ষেত্ৰৰ প্ৰাংগণত এখনি দলীয় সভা আয়োজন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰাৰ উপৰি আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি দলৰ সাংগঠনিক দিশ শক্তিশালী কৰাৰ বাবে আলোচনা আৰু প্ৰতিখন আঞ্চলিক সমিতিৰ বিষয়াসকলক লৈ আগন্তুক পঞ্চায়ত নিৰ্বাচনত সক্ৰিয়তাৰে অংশগ্ৰহণ কৰিবৰ বাবে দলৰ ন পুৰণি তথা প্ৰাক্তন ৱাৰ্ড সদস্য আৰু জিলা পৰিষদ, আঞ্চলিক পঞ্চায়ত, গাঁও পঞ্চায়ত আদিৰ প্ৰাক্তন প্ৰতিনিধিসকলক লগ কৰি সাংগঠনিক ভেটি অধিক শক্তিশালী কৰি তুলি সমষ্টিটোত আঞ্চলিকতাবাদৰ ধাৰা অব্যাহত ৰাখি নৱপ্ৰজন্মক আকৰ্ষণ কৰিব পৰাকৈ কেইবাটাও কাৰ্যসূচী হাতত লোৱাৰ সিদ্ধান্ত কৰা হয়। মামৰা সমষ্টিত অসম গণ পৰিষদৰ যিখন বিধানসভা সমিতি আছে তেওঁলোকৰ উদ্যোগত এখন সভা অনুষ্ঠিত হয়। এই সভাত আমাৰ মামৰা সমষ্টিৰ অগপৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ ক্ষেত্ৰত আলোচনা কৰা হয় আৰু ইতিমধ্যে আপোনালোকে গম পাইছেই যে অসম গণ পৰিষদৰ মাননীয় সভাপতি অতুল বৰা ডাঙৰীয়া, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়াৰ নেতৃত্বত অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ AGP শক্তিশালী স্থিতিত আজি অৱতৰণ কৰিছে আৰু অনাগত দিনত অসম গণ পৰিষদে যিকোনো ধৰণৰ নিৰ্বাচন কেন্দ্ৰিক পৰিস্থিতিৰ মোকাবিলা হ'ব পৰাকৈ আজি সাজু হৈছে। আমি গৌৰৱ কৰিছোঁ যে আজি যিখিনি মানুহ আমাৰ দলীয় নেতাকৰ্মী ইয়াত পাইছোঁ সকলোৰে এটাই কথা যে তেওঁলোকে লক্ষ্য কৰি লৈছে আমাৰ পূৰ্ণানন্দ চুতীয়াৰ নেতৃত্বত, সভাপতি পূৰ্ণানন্দ চুতীয়াৰ সভাপতিত্বত যে অসম গণ পৰিষদৰ মামৰা সমষ্টিত আমি সাংগঠনিক শক্তিশালী কৰিব লাগে আৰু ময়ো আজি গৌৰৱ অনুভৱ কৰিছোঁ অতুল বৰা ডাঙৰীয়াক আৰু কেশৱ মহন্ত ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে ঐতিহাসিক মামৰা সমষ্টিত মোক তত্ত্বাৱধায়ক হিচাপে দায়িত্ব দিছে। আমাৰ তুলসী গগৈ ডাঙৰীয়াও আছে, গতিকে অনাগত দিনত আমি মামৰা সমষ্টিটো ঐতিহাসিকভাৱে অসম গণ পৰিষদৰ সাংগঠনিক ভেটি শক্তিশালী কৰাত আমি গুৰুত্ব প্ৰদান কৰিম আৰু যিকোনো ধৰণৰ নিৰ্বাচনত আমি অৱতীৰ্ণ হ'ব পৰাকৈ আমি ইতিমধ্যে সাজু হোৱাৰ প্ৰস্তুতি চলাইছোঁ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।